নমস্কাৰ ফ্ৰেণ্ড স্বাগতম জনাইছোঁ সকলোকে ফ্ৰেণ্ড দুহেজাৰ বিছ বৰ্ষত যিসকল ছাত্ৰ ছাত্ৰীয়ে এইচ এছ এল চি আৰু এইচ এম এক্সাম দিছিল অৰ্থাৎ হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ হেমেট্ৰাছা এক্সাম দিছিল কিন্তু দুৰ্ভাগ্যক্ৰমত তেওঁলোকে এক দুই তিনি বা চাৰি পাঁচ নম্বৰৰ বাবে এটা বা দুটা বা তিনিটা ছাবজেক্ট ফেইল কৰিছে তেওঁলোকৰ বাবে আজি খুবেই ইম্পৰ্টেণ্ট এটা ন'টিছ আপোনালোকৰ বাবে লৈ আহিছোঁ চ' ন'টিছটো কি সকলো বস্তু জানিবলৈ পাব এই ভিডিঅ'ত ভিডিঅ'টো সম্পূৰ্ণকৈ শেষলৈ চাই থাকিব যদি আপোনালোকে আকৌ মেট্ৰিক পৰীক্ষা দিম বুলি ভাবিছে তেনেহ'লে ভিডিঅ'টো সম্পূৰ্ণকৈ শেষ হ'লেই চাই থাকিব ভিডিঅ'টো তেতিয়াহ'লে লাইক কৰ নাই লাইক কৰক চেনেলটো নতুনকৈ ছাবস্ক্ৰাইব কৰক কাগজ চিটোৰ ওপৰত অল প্লাইকন সেইটো প্ৰেছ কৰি দিয়ক পৰৱৰ্তী ভিডিঅ' নোটিফিকেশ্যন পৰ বাবে তো ফ্ৰেণ্ডছ এইটো হ'ল ৰিএমিশ্যনৰ এটা সৰু এটা ন'টিছ ইয়াতে ন'টিছৰ কথা উল্লেখ কৰিছে চ' বহুতে মোক হোৱাটছআপৰ জৰিয়তে মেছেজ কৰিছে ৰিএমিশ্যন কেতিয়া ল'ম কেতিয়া ডেট ডেটটো পিছুৱাই গৈছে নেকি বা ডেটটো শেষ হৈছে নেকি কোন তাৰিখৰ পৰা আৰম্ভ হ'ব বহুতে মোক হোৱাটছআপৰ জৰিয়তে মেছেজ কৰিছে সেইকাৰণে মই আপোনালোকে এইটো দিবলৈ চেষ্টা কৰিছোঁ ইয়াতে যে প্ৰথম প্ৰায়গ্ৰাফ ইয়াতে কোৱা হৈছে যে যিসকলে ছাত্ৰ ছাত্ৰীয়ে এইচ এছ এল চি আৰ এইচ এম দুহেজাৰ বিছ বৰ্ষত দিছিল আৰু তেওঁলোকে দুৰভাগ্যক্ৰমত তেওঁলোকে পাছ কৰিব পৰা নাই ফেইল কৰিছে তেওঁলোকক ইয়াতে কোৱা হৈছে টেক এ ৰি এডমিশ্যন ইন স্কুলচ মাদ্ৰাছা অল কেণ্ডিডেট এপেয়াৰ ইন দ্য এছ এছ এল চি এছ এম টু থাউজেণ্ড টুৱেণ্টি ওৱান উইড বি ৰেগুলাৰ কেণ্ডিডেট তেওঁলোকক ছেম স্কুলত ইয়াতে ৰেডমিশ্যন কোৱা ল'বলৈ কোৱা হৈছে ছেম স্কুল অফ মাদ্ৰাছাত আৰু তেওঁলোকক ৰেগুলাৰ ষ্টুডেণ্ট বুলি ইয়াতে গণ্য কৰা হ'ব দুহেজাৰ একৈছ বৰ্ষত চ' নেক্সট পেগ্ৰাফটোত কোৱা হৈছে যে আপোনালোকে যিসকল ছাত্ৰ ছাত্ৰী ফেইল কৰিছে তেওঁলোকে ছেম স্কুল বা কলেজত বা ছেম মাত্ৰাছাত আপোনাৰ আগতে যি য'ত পঢ়িছিল তাতে আপোনালোকে এডমিশ্যন ল'বলৈ কোৱা হৈছে ছেম স্কুলত বা ছেম মাত্ৰাছাত ইয়াত কোৱা হৈছে চ' নেক্সট ইয়াতে যি পেৰেগ্ৰাফ ইয়াতে আছে ইয়াতে কোৱা হৈছে ইয়াতে কোৱা হৈছে যে প্ৰেজেণ্ট কৰ্চ অনলি দেৰ উইল বি ন' অ'ল্ড কোৰ্চ ইন দ্য এইচ এছ এল চি এইচ এম একজামিনেশ্যন টু থাউজেণ্ড টুৱেণ্টি ওৱান ৰি এডমিটেড অৰ্থাৎ ৰি এডমিশ্যন কেণ্ডিডেটছ উইল বি এলাউডেড টু এ পি আৰ উইথ দ্য চেম ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ ইয়াতে কোৱা হৈছে তেওঁলোকৰ ওল্ড কোৰ্চৰ কথা ইয়াতে কোৱা নাই তেওঁলোকৰ ইয়াত প্ৰেজেণ্ট যি ক'ৰ্চ আছে সেই ক'ৰ্চটো তেওঁলোকেও হ'ব থাৰ্টি পাৰ্চেণ্ট ক'ৰ্চ ইতিমধ্যে কমাই দিয়া হৈছে আপোনালোকেও জানে ইয়াৰ পিছত কোৱা হৈছে আপোনালোকে ছেম ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ হৈ যাব নতুনকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব নালাগে চ' নেক্সট ইয়াতে কোৱা হৈছে নেক্সট প্লেয়াৰটো কোৱা হৈছে এইটো মাৰ্কৰ কথা কোৱা হৈছে ইয়াতে প্ৰেক্টিকেল মাৰ্ক এছাইনমেণ্টৰ মাৰ্ক এইবিলাকৰ কথা কোৱা হৈছে সেইটো ইমান এটা ইম্পৰ্টেণ্ট নহয় ইয়াৰ পিছতে চাওক কি কোৱা হৈছে যে মূল ইয়াতে কথাটো অন্তৰ্ভুক্ত হৈ আছে হেড অফ দ্য স্কুল বা মাদ্ৰাছা উইল এনচাৰ ডেট দ্য ৰি এডমিশ্যন প্ৰচেছ ইজ কমপ্লিট উইথ ইন ওৱান মান্থ আফটাৰ অ'পেনিং অফ দ্য স্কুল্ছ ইয়াতে কোৱা হৈছে স্কুল কলেজ যেতিয়া খুলিব তাৰ এক মাহ সময় থাকিব তাৰপিছৰ পৰা এক মাহৰ ভিতৰতে আপোনালোকে ৰি এডমিশ্যন কমপ্লিট কৰিব লাগিব প্ৰচেছটো সম্পূৰ্ণ কৰিব লাগিব ত' ফেৰেণ্ড যদি একৈছ ছেপ্টেম্বৰৰ পৰা স্কুল খোলা যায় বা স্কুল খুলি দিয়ে তেনেহ'লে আপোনালোকে একৈছ ছেপ্টেম্বৰৰ পৰা একৈছ অক্টোবৰলৈকে সময় থাকিব ইয়াৰ ভিতৰতে আপোনালোকে ৰিডমিশ্যন কমপ্লিট কৰিব লাগিব ইতিমধ্যে কোৱা হৈছে যে একৈছ ছেপ্টেম্বৰৰ পৰা যদি স্কুল কলেজ খোলে তেনেহ'লে তেওঁলোকক দিয়া হ'ব কিছুমান কুৱেশ্বিন তেওঁলোকে ঘৰতে কৰিব লাগিব আৰু সেইবিলাক জমা দিব লাগিব পিছত তেওঁলোকে এন্সাৰখিনি উলিয়াই লিখিয়েই জমা দিব লাগিব তো সেই সম্পৰ্কে মই নেক্সট ভিডিঅ'ত আলোচনা কৰিম সেই বিষয়ে মই আলোচনা কৰিম যে সেইটোৰ লগতে মাৰ্ক আছে কেনেকৈ সেই মাৰ্কবিলাক আপুনি পাই যাব সেইটো মই ভিডিঅ'ত তো আপোনালোকক নেক্সট ভিডিঅ'ত আপোনাক আলোচনা কৰিবলৈ চেষ্টা কৰিম তো এই ভিডিঅ'ত জাষ্ট ইমানেই আছিল ৰেড মিছনৰ কথাখিনি আছিল ত' ভিডিঅ'টো ভাল লাগিছে অৱশ্যে ভিডিঅ'টো এটা লাইক কৰিব আপোনাৰ ফ্ৰেণ্ডৰ সৈতে শ্বেয়াৰ কৰিব নাপাৰিব চেনেলটো নতুনকৈ অৱশ্যে ছাবস্ক্ৰাইব কৰিব নাপাৰিব কাৰোবাক বেলাইকন প্ৰেছ কৰি দিব পৰৱৰ্তী ভিডিঅ' ন'টিফিকেশ্যন পোৱাৰ বাবে আপুনি কিবা বুজিব নে কিবা চেনেলটো বিচাৰিছে অৱশ্যে কমেণ্ট কৰিব যিমান সম্ভৱ মই আপোনালোকৰ কমেণ্টৰ এন্সাৰ দিবলৈ চেষ্টা কৰিম